সকলো ভালে আছে আজি এই সভাত আমি সকলোতে সমবেত হৈছোঁ সমবেত হোৱাৰ এটাই উদ্দেশ্য আজি মৌচম সোণোৱালৰ এটা তথা ডিব্ৰুগড় জিলাৰ বা অসমবাসীৰ ভাৰতবাসীৰ তথা বিশ্বৰ দৰবাৰত নাম ৰাখিবলৈ সক্ষম হোৱা ডক্টৰ মৌচম সোণোৱাল তেখেতলৈ আমি অভিনন্দন জনাইছোঁ তেখেতৰ যি কাৰ্যকলাপ হাতেৰে তৈয়াৰ কৰা পেলনীয়া মাছৰ কাৰ্টুনেৰে জাপি আৰু শৰাই এক উল্লেখনীয় কথা লেখত ল'বলগীয়া কথা আমি সকলোৱে শলাগ লৈছোঁ কিন্তু এটা বৰ দুখৰ কথা যে মানুহৰ যি সমাগম সেই সমাগমৰ ক্ষেত্ৰত ক'ব লাগিব যে তিনি তাকৰ হৈছে কিন্তু তেওঁৰ যিটো উদ্যম তেওঁৰ যি প্ৰতিভা এই প্ৰতিভাৰ লগত জড়িত হৈ আছে ছাত্ৰ আৰু ছাত্ৰীসকল যিসকল ছাত্ৰ ছাত্ৰীয়ে এই কাৰ্যকলাপত জড়িত আছিল তেখেতসকললৈও আশীষ আগবঢ়াইছোঁ মৰম চেনেহ আগবঢ়াইছোঁ সকলোৱে আগবাঢ়ি যাওক নিজৰ নিজৰ গাঁও নিজৰ নিজৰ অঞ্চল নিজৰ নিজৰ জিলা ৰাজ্য ৰাষ্ট্ৰ এই আমি আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত যদি নিজকে চিনাকি দিব পাৰোঁ নিজৰ কৰ্মৰ জৰিয়তে সেয়া কিন্তু বৰ ডাঙৰ কথা এইভাবে মই মৌচম সোণোৱালৰ কথা ক'ব লাগিব তেওঁ দুটা অনুষ্ঠানতে মই উপস্থিত আছোঁ সেই দুটা অনুষ্ঠানত তেওঁ যিখিনি নেকি কাম কৰি গৈছে তেওঁৰ যিটো উদ্যম মই দেখিলোঁ ৰাইজক যিটো পৰিচয় দেখুৱাই দিছে তেওঁ কামৰ যোগেৰে সেইটো কিন্তু বৰ ডাঙৰ কথা তেওঁ মোক কৈছিল যে কথাৰে নহয় কামেৰেহে পৰিচয় সেইটো কিন্তু বৰ ডাঙৰ কথা আমি কথা বহুতেই কওঁ কিন্তু কৰ্ম কৰিবলৈ কুণ্ঠাবোধ কৰোঁ আমি যদি কথাৰ লগতে যদি কামবোৰ কৰি যাব পাৰোঁ তেতিয়াহ'লে সমাজখনো আগবাঢ়ি যাব আমাৰ প্ৰতিভাবোৰ বিকাশ কৰিবৰ বাবে কেৱল আমি অকলে কৰিবলৈ নহ'ব আপোনালোকৰ সহায় সহযোগিতাও প্ৰয়োজন হ'ব সংবাদ মাধ্যমে প্ৰচাৰ কৰিব বাতৰি কাকতত লিখিব যে তেওঁ এনে এটা কাৰ্যকলাপ কৰিছে আৰু ইলেক্ট্ৰনিক মিডিয়াসকলে প্ৰচাৰ কৰিব টিভি বা টেলিভিশ্যনত ৰাইজে চাবলৈ পাব যে তেওঁ এনেধৰণৰ কাম কৰি ৰাইজক এটা নতুন বাৰ্তা আগবঢ়োৱাৰ লগতে তেওঁ প্ৰতিভা বিকাশ কৰাৰ লগতে নৱচামক এটা সুপথেৰে আগুৱাই নিছে সেইটো এটা গৌৰৱৰ কথা আমি আশা কৰোঁ নতুন নতুন আশা নতুন নতুন সপোন নতুন নতুন বাৰ্তা লৈ আকৌ প্ৰজন্মসকলে আগবাঢ়ি যাওক আমি গৌৰৱ অনুভৱ কৰিছোঁ আজি ডক্টৰ মৌচম সোণোৱালক লৈ তেখেতে যিটো অলেখ পৰিশ্ৰম অলেখ কল্পনা জল্পনা আৰু তেওঁ যিখিনি সপোন আছিল আজি বাস্তৱায়িত হৈছে বুলি আমি আশা কৰিছোঁ বয়োজ্যেষ্ঠসকলেও তেওঁক সহায় সহযোগিতা কৰিছে আশীষ দিছে আমিও আশা কৰিছোঁ তেওঁ বহুত দূৰ আগুৱাই যাওক আৰু আগুৱাই গৈ আজি বিশ্ব দৰবাৰত তেওঁ নিজকে পৰিচয় দিবলৈ সক্ষম হৈছে আজি উপবিষ্ট মঞ্চত যিসকল বিশিষ্ট ব্যক্তি তেখেতসকলেও খুব সুন্দৰ বক্তব্য আগবঢ়াইছে তেখেতসকললৈও মই ধন্যবাদ দিছোঁ আৰু মৌচমৰ দেউতা আছে আৰু বৰদেউতা আৰু মা সকলোলৈ মই প্ৰাৰ্থনা জনাইছোঁ তেখেতলোকৰো স্বাস্থ্য ভালে থাকক আৰু আপোনালোকৰ সন্তানে যিটো কাম কৰিছে হয়তো আপোনালোকৰ আজি খুব ভাল লাগিছে আজি এটা বাৰ্তা পায় এটা খবৰ পায় যে আপোনালোকৰ সন্তানে সমাজৰ লগতে গোটেই বিশ্ব দৰবাৰত নাম ৰাখিবলৈ সক্ষম হৈছে তেওঁ শিকোৱা যিবিলাক ছাত্ৰ আছে ছাত্ৰী আছে ছাত্ৰীসকলেও এটা পথ পাবলৈ নাম তেওঁলোকে লিপিবদ্ধ কৰিবলৈও এটা পথ পাইছে সেইটো এটা ডাঙৰ কথা মই বৰ দীঘলীয়া কৰিব বিচৰা নাই মই এয়াই ক'ব বিচাৰোঁ মানুহে কৰোঁ বুলি ক'লে সকলো কামেই কৰিব পাৰে যদি বহি থকা যায় তেতিয়াহ'লে সপোন হৈ থাকিব সপোনবোৰ বাস্তৱায়িত কৰিবৰ বাবে আমাৰ কৰ্মও প্ৰয়োজন আছে এই কৰ্মত লিপিবদ্ধ হ'বৰ বাবে নিজকে উৎসাহিত কৰিবৰ বাবে আমাৰ
মন প্ৰাণ স্থিৰ কৰিব লাগিব স্বয়ং ভগৱানক যদি আমি আগত ৰাখি তেওঁৰ নাম লৈ যদি আমি সৎ পথেৰে আগুৱাই যাওঁ তেতিয়াহ'লে আমি সাফল্যমণ্ডিত হ'ম নিশ্চয় আমি আগুৱাই যাব পাৰিম বহু দূৰ বহুত দিগন্তলৈকে আমি আমাৰ যি আশা আছে আমি আশাবোৰ পূৰ কৰিব পাৰিম আজি এই কণ ছাত্ৰ ছাত্ৰীসকলে যিখিনি কৰি দেখুৱাইছে এটা নতুন বাৰ্তা প্ৰেৰণ কৰিছে আৰু মৌচম সোণোৱালে যিখিনি নেকি কাম কৰিছে সেইখিনি কিন্তু বৰ ডাঙৰ কথা কিন্তু সকলোৱে কিন্তু ভবা নাছিল যে মাছৰ কাৰ্টুনেৰে যে জাপি আৰু শৰাই বনাব পাৰি আৰু তাতকৈ ডাঙৰ কথা এটা তেওঁ উদ্দেশ্য ব্যাখ্যাত কৈছিল যে প্ৰদূষণমুক্ত মানে কেনেধৰণে হ'ব যদি জাবৰবোৰ পেলাই দিয়া যায় কি হ'ব পাৰে কৰ্মৰ যোগেৰে আমি পৰিচয়বোৰ দাঙি ধৰাটোহে ডাঙৰ কথা মই সকলোকে পুনৰবাৰ কৈছোঁ বয়োজ্যেষ্ঠসকলে উঠি অহা নৱপ্ৰজন্মক বাট দেখুৱাওক যদি বিপথে পৰিচালিত হৈছে বেয়া দিশৰ পৰা ভাল দিশলৈ আপোনালোকে টানি আনক ভাল কথা শিকাওক ভাল পথেৰে যদি আনিব পাৰে আপোনালোকৰে যথেষ্ট আপোনালোকৰ সন্তান যদি ভাল পথেৰে যদি আগুৱাই যাব পাৰে আপোনালোকৰে গৌৰৱ মৌচম আপোনালোকৰে সন্তান আজি যিমান মানুহৰ সমাগম হ'ব লাগিছিল সেই মানুহৰ সমাগম যদিও কম কিন্তু তেওঁৰ কাম যিটো কাৰ্যকলাপ কিন্তু তেনেই কম নহয় যথেষ্ট ডাঙৰ বা উচ্চ শিখৰত আছে আমি সেইবাবে ধন্য মানিছোঁ আৰু যিসকল লোকে ওতঃপ্ৰোতভাৱেৰে জড়িত হৈ আছে তেখেতসকলকো মই ধন্যবাদ জনাইছোঁ কাৰণ এজন মানুহে মনেৰে ভাবিলেও সকলো কথা সিদ্ধি কৰাটো সম্ভৱ নহ'ব পাৰে ইয়াৰ লগত জড়িত থাকিব শুভাকাংক্ষী জড়িত থাকিব শিক্ষাগুৰু যাচিছোঁ মৰম যাচিছোঁ